উদ্ধাৰ হ'ল দীপৰ বিলত ককবকাই থকা এটা হাতী পোৱালি। মাতৃৰ পৰা বিচ্ছিন্ন হৈ মেটেকাৰ মাজত পৰি আছিল দুৰ্ভগীয়া হাতী পোৱালিটো। শুকুৰবাৰে দীপৰ বিলত আবদ্ধ পোৱালিটো অৱশেষত উদ্ধাৰ হ'ল। বন বিভাগ আৰু NDRF বাহিনীয়ে বহু চেষ্টাৰ অন্তত শনিবাৰে পুৱাৰ ভাগত উদ্ধাৰ কৰে হাতী পোৱালিটো। ঘন মেটেকাৰ বাবে পোৱালিটোক পাৰলৈ উঠাই অনাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল বন বিভাগ। বন বিভাগে ইতিমধ্যে পোৱালিটোক ৰাণী বনাঞ্চলৰ মাজলৈ খেদি পঠিয়াবলৈ সক্ষম হৈছে। উল্লেখ্য যে পাহাৰৰ পৰা খাদ্যৰ সন্ধানত দীপৰ বিললৈ হাতীৰ জাকৰ সৈতে আহিছিল পোৱালিটো। তাৰ পাছতে জাকৰ পৰা বিচ্ছিন্ন হৈ পৰিছিল হাতী পোৱালিটো। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।